হয় একচুয়ালি আমার একটু জীবিত মাছ বিক্রয় কেন্দ্র হয় আর এই আসাম পার্ল ডেভেলপমেন্ট কোঅপারেটিভ সোসাইটির আন্ডারত মানে এই কামখানি চলি আছে আর এই সোসাইটি অলরেডি ফিসপেডর এমপেনেল হয়। তো আমি ইয়াত প্রথমতে নগাঁও আর গুহাটি মেট্রো সিটিত আমি মানে ব্যবসায়টা আরম্ভ করেছো। আমার এটা অভিযান আছে যে আমি গোটেই এনেকে মানে পর্যায়ক্রমে যাম, কিন্তু স্টার্টিং পয়েন্ট হয়েছে নগাঁও আর গুহাটি মেট্রো সিটি। তো প্রথমতে আমি নগাঁওত যেনেকে শুনেছিলাম কেইদিনমান আগত যে মাছত ফর্মেলিন যুক্ত মাছ বা বাহিরের পর যিখিনি মাছ আহে এই মাছখিন মানে ফর্মেলিন পোয়া গেছে, আর ফর্মেলিন তো মানব দেহর কারণে বহুত ক্ষতিকারক হয়। তো সেই কারণে আমার এই বস্তুটো যেটা আছে আমার জীবিত মাছ কেন্দ্র, এই জীবিত মাছ বিক্রয় কেন্দ্রট জীবিত মাছত তো ফর্মেলিন দিব নোৱাৰে নাম্বার ওয়ান। নাম্বার টু হয়েছে আমার এইটো আপনার লোকেল মাছ হয়, আমি ইয়াত লোকেল মাছটো বিক্রি করো। আর সবতকৈ ডাঙৰ কথাটো হৈছে যে আমার যিটো মাছ এই সোসাইটিয়ে যিখিনি মাছ ইয়াত বিক্রি করে আছে এই সোসাইটিয়ে পার্ল ফার্মিং করে। তো পার্ল ফার্মিং যেটা মুকুতা খেতি হয়, মুকুতা খেতির লগত যেটা মাছ আমি প্রোডাকশন করো সেইটো মাছ আমি ইয়াত বিক্রি করো। আর সেইটোর মেইন রিজনটো হৈছে যে সেই পুখুরীটোত যদি আপনার খার দিয়া হয় তে খার দিয়ার লগেলগে শামুকটো মরি যায়, তো মুকুতা প্রোডাকশন নহয়। তো আমি কি করো সেই পুখুরীটোত আমি খার দিব নোৱাৰো। তো খার নিদিয়া যেটো মাছ হয় সেই মাছটো হৈছে সবতকৈ সোৱাদযুক্ত মাছ হৈছে আমার এইটো। তে আমি নগাঁও বাসী, নগাঁও আমার চহরত থকা যিসকল আমার গ্রাহক আছে তেখেতসকলৰ কারণে একদম বহুত ধুনীয়া এটা সুবিধা আমার ফলৰ পৰা যিমানখিনি পাৰিছো আমি অলপ আগবঢ়াই দিছো। আৰু এতিয়া বর্তমানে আমি তেখেতসকলৰ সহাৰি বিচাৰো যে তেখেতসকলে যদি আমাক অলপ সহাৰি দিয়ে মাছ কিনে, তাৰমানে মাছ যদি কিনে তেনেহলে নিশ্চয় এইটো সেন্টারত আহি পেলাই জিন্দা মাছ হাতে ধৰি নিজে ফিচারিত যেনেকে উঠায় তেনেকুৱাকে দেখা পাইছে। ইয়াত এটা টেংক বনোৱা আছে, ইয়াৰ পৰা মাছ তেনেকে জিন্দা মাছ উঠাই নি পেলাই ইয়াত কাটিং কৰি ঘৰলৈ লৈ যাব পাৰিব। আৰু আমাৰ ইয়াৰ জৰিয়তে আমি আৰু এটা মানে এপছো মুকলি কৰিছোঁ অনলাইনত, সেই এপছৰ জৰিয়তে যদি হয় এই এপছটোৰ নাম হৈছে ফ্ৰেছ আই এম চি, ফ্ৰেছ আই এম চি। সেই এপছটো প্লে ষ্টোৰত এতিয়া এভেইলেবল আছে। তো প্লে ষ্টোৰৰ পৰা যদি আপোনাৰ ডাউনলোড কৰি পেলাই অৰ্ডাৰ দিয়ে ইয়াৰ পৰা মাছটো হোম ডেলিভাৰী তেখেতৰ ঘৰলৈ গুচি যাব। আৰু তেখেতে যিটো কাটিং কৰিব সেই কাটিং কৰাৰ টাইমটোত ভিডিঅ'ত ডাইৰেক্ট চাব পাৰিব। গতিকে মই আমাৰ নগাঁওবাসী ৰাইজক আৰু গুৱাহাটী মেট্ৰ' চিটি আমাৰ যিকেইটা চেণ্টাৰ অপেনিং এতিয়া আমি কৰি পেলাই ট্ৰায়েল বেচিছ কৰি আছোঁ, তো ইয়াত আমি ৰাইজৰ সঁহাৰি বিচাৰিছোঁ। যদি ৰাইজে আমাক সঁহাৰি দিয়ে নিশ্চয় এই বিজনেছটো মানে এই যিটো মাছৰ জীৱিত মাছ যিটো আছে সেইটো তেখেতসকলে নিশ্চয় খাব পাৰিব। কেতিয়াবা খোলা থাকে? এইটো একচুৱেলি আমাৰ মৰ্ণিং আপোনাৰ 6টা বজাৰ পৰা 10টা বজালৈকে থাকে, আৰু ইভিনিং আমাৰ একচুৱেলি 2টা বজাৰ পৰা একদম ৰাতি 10টালৈকে থাকে। আমি ট্ৰাই কৰিছোঁ যে মানে ইয়াত মানুহ থাকেই অলৰেডি 24 ঘণ্টাই যদি বিচাৰে ইয়াত মানুহ পাই যাব, জীৱিত মাছ পাব। হয়, আৰু দামটো অকণমান এই সুযোগতে ক'ব নেকি? দামটো আমি একচুৱেলি বজাৰ মূল্যতকৈ অলপ চিপ ৰেটতে দিয়ে। আজি কি দৰ চলি আছে? আজিৰ যিটো আমাৰ ভকুৱা মাছ আছে এই ভকুৱা মাছটো যিটো চাইজ হৈছে 1.5 কেজিৰ পৰা 2 কেজি বা 1 কেজি 300-400 গ্ৰাম সেইটো আমি 340 টকা কেজি ইয়াত মানে জিন্দা মাছটো কাটিং কৰি পেলাই দি আছোঁ, 350 টকা এনেকুৱাকৈ দি আছোঁ। আৰু যিটো ৰৌ আছে এই ৰৌ মাছটো আমি 230 টকাৰ পৰা 240 টকা জিন্দা, এইটোৰ চাইজ হৈছে 0.5 কেজিৰ পৰা আপোনাৰ 700-800 গ্ৰাম 1 কেজিলৈকে চাইজ। আৰু আমাৰ ইয়াত সৰু মাছটো নাপায়, এটা ডাঙৰ চাইজৰ মাছেই মানে ইয়াত বিক্ৰী কৰা হয়। হয়, আৰু লোকেল মাছ ৰৌ যি শ'ল, গৰৈ, কাৱৈ এই ধৰণৰ উপলব্ধ নহয়? সেইটো একচুৱেলি মানে আমাৰ থলুৱা মাছ বুলি কোৱা হয়। এই থলুৱা মাছবিধ মানে এতিয়াতো আপোনাৰ কণী দিয়াৰ টাইম, এতিয়া এইটো নহ'বই, এইটোতো ইম্পচিবল হয়। তো আমি থলুৱা মাছটোৰ যিটো হেৰি আছে এইটো ঠাণ্ডা ছিজনতহে আমি থলুৱা মাছটো ইয়াত বিক্ৰী কৰাৰ এটা চেষ্টা কৰিম। ইয়াৰ মুঠতে ৰৌ, বৰালি, মেইনলি আই এম চি, আই এম চি বুলি কওঁতে ইণ্ডিয়ান মেজৰ কাপ, তাত আপোনাৰ আমাৰ ফিচাৰীত যিখিনি আমি ফাৰ্মিং কৰোঁ সেই মাছটো মানে ইয়াত এইটো চিপ ৰেটত দিয়া হয়। গতিকে একদম ফ্ৰেছ মাছ যিটো আছে ফ্ৰেছ ইয়াত পাব, এইটো গেৰাণ্টি আছে। হয়, আপোনাৰ ফোন নম্বৰটো? একচুৱেলি মোৰ নাম্বাৰটো হৈছে 7635-85982, চেণ্টাৰৰো নাম্বাৰ আছে। আৰু ইয়াত আহি ডাইৰেক্ট যোগাযোগ কৰি পেলাইও তেখেতসকলক কিমান বিক্ৰী হয় এদিনত? ফাৰ্ষ্টটো আমি ইমান এটা ৰেছপঞ্চ পোৱা নাছিলোঁ, মানে পাৰ ডে আমাৰ 20-30 কেজি হৈছিলে, কিন্তু আজিৰ ডেটত আপোনাৰ 1 কুইণ্টেল 30-40 কেজিকৈ বিক্ৰী হৈ আছে। নিয়মীয়া গ্ৰাহকো আছে চাগে? এতিয়া মানুহ যোনে এবাৰ মাছ খাইছে ইয়াত তেখেত আকৌ আমাৰ পাৰ্মানেণ্ট হৈ গ'ল এনেকুৱা হৈছে। হয় হয় হয়, ধন্যবাদ, থেংক ইউ।